নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আপোনালোকৰ কাৰণে আছে এটা নতুন ৰিক্ৰুইটমেণ্ট, আৰু ইয়াতে অনলাইন আবেদন চলি আছিলে, আৰু ইয়াতে আপোনালোকৰ অনলাইন আবেদন কৰাৰ লাষ্ট ডেট আজি দিয়া আছে। IBPSৰ অধীনত বিভিন্ন ধৰণৰ বেংকত অল ইণ্ডিয়া লেভেলৰ ৰিক্ৰুইটমেণ্ট চলিছিলে, প্ৰায় 10,000 অধিক পদ আছিলে, আৰু তাতে অসমৰ কাৰণে আছিলে, অসম গ্ৰামীণ বিকাশ বেংকত আছিলে পোষ্টবিলাক। ইয়াতে 303টা অফিচাৰ আৰু অফিচ এছিষ্টেণ্টৰ ভেকেঞ্চি আছিলে খালী হৈ, আৰু ইয়াতে যোনসকল কেণ্ডিডেটে আবেদন কৰা নাই আজিৰ ভিতৰতে অনলাইন আবেদন কৰিব পাৰে। তো ইয়াতে আপোনালোকৰ লাষ্ট ডেট দিয়া আছে আজি তথা 28 জুন দিয়া আছে। তো যোনসকল কেণ্ডিডেটে এতিয়ালৈকে আবেদন কৰা নাই তেওঁলোকে আজি আবেদন কৰিব পাৰে, অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব। আৰু ইয়াতে কেনেকুৱা ধৰণৰ পোষ্ট আছে ইয়াতে চাব, এইটো আহিছিলে আপোনালোকৰ অসম গ্ৰামীণ বিকাশ বেংকত খালী আছে অসমৰ কাৰণে, অফিচ এছিষ্টেণ্টৰ 137টা পোষ্ট খালী আছে অসমৰ কাৰণে। তো ইয়াতে যিকোনো ডিগ্ৰী হ'ব লাগিব, আপোনালোকে যিকোনো ষ্ট্ৰীমত যদি ডিগ্ৰী লৈছে তেতিয়াহ'লে পাৰিব আবেদন কৰিব, লগতে আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব। আৰু ইয়াতে উল্লেখ কৰা আছে লোকেল লেংগুৱেজ তথা অসমৰ কাৰণে আবেদন কৰিলে আছামিজটো জানিব লাগিব, ক'ব আৰু লিখিব। অফিচাৰ স্কেলৰ কাৰণে আছে 150 ভেকেঞ্চি আছে। তো ইয়াতে আপোনালোকৰ ডিগ্ৰীটো অৰ্থাৎ কোৱালিফিকেশ্যনটো অলপ বেছি লাগিব, ডিগ্ৰী পাছৰ লগতে ডিগ্ৰী কৰিব লাগিব এগ্ৰিকালচাৰ হৰ্টিকালচাৰ এই ট্ৰেডখিনিৰ ওপৰত আপোনালোকৰ লাগিব। আৰু যদি আপোনালোকে চিম্পল মিনিমাম ডিগ্ৰী পাছ কৰিছে তেতিয়াহ'লে প্ৰথম পোষ্টত আবেদন কৰিব পাৰে। আৰু ইয়াৰ পিছতে আছে অফিচাৰ স্কেল, ইয়াতে 2টা পোষ্ট আছে, ইয়াতে MBA কৰিব লাগিব ফাইনেন্সত, অফিচাৰ স্কেল ল আছে, ল পাছ কৰিব লাগিব। ইনফৰ্মেশ্যন টেকন'লজি পোষ্ট আছে তাতো, সেইটো ট্ৰেডৰ ওপৰত কোৱালিফিকেশ্যন লাগিব। আৰু ইয়াতে আপোনালোকৰ এজ লিমিট দিছে চাব, জেনেৰেলসকলৰ 18-28 বছৰ দিছে, আৰু ৰিলেক্সেশ্যন পাব STSC OBC MOBC এইখিনি প্ৰাৰ্থী। আৰু প্ৰত্যেকটো পোষ্টৰ বেলেগ বেলেগ হয়, প্ৰথম যিটো ভেকেঞ্চি আছে গ্ৰেজুৱেট পাছত তাতে 18-28 বছৰ কাৰণে আবেদন কৰিব পাৰিব। আৰু ইয়াতে আপোনালোকৰ দিয়া আছে এপ্লিকেশ্যন ফিজ দিয়া আছে STSC PWD এইখিনি কেণ্ডিডেটে 175 টকা অৰ্থাৎ 175 দিব লাগিব, আৰু বাকী জেনেৰেল OBCসকলে দিব লাগিব 850 অৰ্থাৎ 850 টকা ফিজ দিব লাগিব। আৰু ইয়াতে আপোনালোকৰ প্ৰিলিমিনাৰী এক্সামটো হ'ব অসমৰ ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ আৰু তেজপুৰ 5খন জিলাত হ'ব, আৰু যদি তাতে পাছ কৰে মেইন এক্সামটো দিব লাগিব গুৱাহাটী আৰু শিলচৰ। তো ইয়াতে অনলাইন আবেদন আপোনালোকে কৰিব লাগিব, আৰু যদি কোনোবা কেণ্ডিডেটে আমাৰ জৰিয়তে অনলাইন আবেদন কৰিব বিচাৰে তেতিয়াহ'লে ইয়াতে হোৱাটছআপ নাম্বাৰ দিয়া আছে, তো আপোনালোকে হোৱাটছআপ নাম্বাৰটোত কণ্টেক্ট কৰিব পাৰে, লগতে ডিছক্ৰিপশ্যনত হোৱাটছআপ নাম্বাৰটো দি দিয়া আছে, তাতো আপোনালোকে মেছেজ কৰিব পাৰে। তো ইয়াতে আপোনালোকৰ দিয়া আছে অনলাইন এপ্লিকেশ্যনৰ লিংক, যিটো প্ৰথম পোষ্ট আছে ডিগ্ৰী পাছত, এনেকুৱা যোনটো পোষ্টতে আপোনালোকে আবেদন কৰে ক্লিকত গৈ আবেদন কৰিব পাৰিব আৰু অফিচিয়েল পাৰে। তো আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে ডিগ্ৰী পাছত তেওঁলোকলৈ পোষ্টটো তথা ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰে, তো আজিৰ ভিতৰতে তেওঁলোকে আবেদন কৰিব পাৰে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, ধন্যবাদ।